বৃহস্পতিবাৰে পুৱাই মহানগৰীত সংঘটিত হ'ল এক শোকাবহ পথ দুৰ্ঘটনা। গণেশগুৰি সংঘটিত শোকাবহ পথ দুৰ্ঘটনাত মৃত্যু হ'ল পিয়া কুমাৰী নামৰ এগৰাকী ছাত্ৰীৰ। শেহতীয়াকৈ মহানগৰীত সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা। মহানগৰীত পথ দুৰ্ঘটনাত অকালতে প্ৰাণ হেৰুৱাইছে বহু ব্যক্তিয়ে। এই ক্ষেত্ৰত প্ৰশ্ন হয়, কিহৰ বাবে সঘনাই গুৱাহাটী মহানগৰীত সংঘটিত হৈছে পথ দুৰ্ঘটনা? বৃহস্পতিবাৰৰ পথ দুৰ্ঘটনাৰ কাৰণ আছিল এটা প্ৰকাণ্ড গাঁত। পথৰ দাঁতিৰ প্ৰকাণ্ড গাঁত আৰু মাটিৰ দম ৰখাৰ বাবে সংঘটিত হ'ল এই শোকাবহ দুৰ্ঘটনা। দুৰ্ঘটনাৰ চি চি টিভি ভিজুৱেলত স্পষ্ট হৈছে দুৰ্ঘটনাৰ প্ৰকৃত কাৰণ। গণেশগুৰিৰ দৰে ব্যস্ত অঞ্চলত সংকেতবিহীনভাৱে গাঁত খান্দি উন্মুক্তভাৱে ৰাখিছে সংশ্লিষ্ট বিভাগে। পুৱা বিদ্যালয়লৈ গৈ থকা অৱস্থাত উন্মুক্ত গাঁতৰ বাবে সংঘটিত হয় দুৰ্ঘটনাটো। এখন স্কুটিৰ পিতৃৰ সৈতে আহিছিল প্ৰিয়া কুমাৰী নামৰ ছাত্ৰীগৰাকী। প্ৰিয়াৰ পিতৃয়ে পথৰ দাঁতিত গাঁত পথ্য কৰি হঠাৎ ব্ৰেক মাৰিছিল বাহনখনৰ। ইয়াৰ পাছতেই বাহনখন পথত বাগৰি পৰে ছাত্ৰীগৰাকী। ছাত্ৰীগৰাকী পথত বাগৰি পৰাৰ পাছত এখন বাছৰ তলত সোমাই পৰিল প্ৰিয়াৰ মূৰটো, যাৰ ফলত থিতাতে মৃত্যু হয় প্ৰিয়া কুমাৰী। এই ক্ষেত্ৰত প্ৰশ্ন উত্থাপিত হৈছে, নিশা যধেমতে সংশ্লিষ্ট বিভাগে গাঁতখনৰ বাবে সংঘটিত হ'ল নেকি এই ভয়াৱহ পথ দুৰ্ঘটনা? শেহতীয়াকৈ গুৱাহাটী মহানগৰীত বাটে পথে চলি আছে পানী যোগান আঁচনিৰ কাম, যাৰ বাবে মূল পথকে ধৰি উপপথসমূহতো সংশ্লিষ্ট বিভাগে যধেমতে খান্দিছে পথসমূহ। জাইকাৰ কাম সময়মতে সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে কামৰ পৰা আঁতৰাই নিছে গেমন ইণ্ডিয়া কোম্পানীটোক। ইয়াৰ পাছতেই পানী যোগান ব্যৱস্থা কামৰ দায়িত্ব দিলে হাইটেক কনষ্ট্ৰাকশ্যনৰ। সমান্তৰালকৈ পাইপ নিৰীক্ষণৰ দায়িত্ব লাভ কৰে এন জে এছ প্ৰাইভেট লিমিটেডে। ইফালে পাম্প চলোৱা ছেফটি মেজাৰৰ দায়িত্ব লাভ কৰে জিন্দাল প্ৰাইভেট লিমিটেডক। পাইপ সংস্থাপন হোৱা স্থানসমূহত জল বোৰ্ডে আৰম্ভ কৰিছে পানী যোগানৰ ব্যৱস্থা। ঘৰে ঘৰে পানীৰ পাইপ সংযোগ কৰাৰ দায়িত্ব লাভ কৰিছে একাংশ ঠিকাদাৰে। ঠিকাদাৰসমূহে নিশা বাট পথ খান্দি সংযোগ কৰে পানীৰ পাইপসমূহ। ঠিকাদাৰসমূহে বাট পথত যধেমতে গাঁত খন্দাৰ ফলতেই সংঘটিত হৈ আহিছে এনেধৰণৰ এটাৰ পাছত আনটো পথ দুৰ্ঘটনা। বৃহস্পতিবাৰৰ ঘটনাটো সংঘটিত হয় ঠিকাদাৰৰ ভুলৰ বাবে। অৱশ্যে ঘটনাৰ পাছত ততাতৈয়াকৈ পুতি দিয়া হৈছে গাঁতসমূহ। এই ক্ষেত্ৰত প্ৰশ্ন উত্থাপিত হৈছে, ঠিকাদাৰী সংস্থাক ৰক্ষণাবেক্ষণ দিয়াৰ বাবে তৎকালীনভাৱে পুতি দিয়া হ'ল নেকি সেই বিশেষ গাঁতটো? দিশপুৰ আৰক্ষীৰ বিৰুদ্ধেও এতিয়া সন্দেহ প্ৰকাশ কৰিছে বিভিন্নগৰাকী ব্যক্তিয়ে। আনহাতে পানী যোগানৰ নামত গুৱাহাটীৰ পথত এতিয়া গাঁত দেখিবলৈ পোৱা যায়। মূৰ্খ পথৰ উপৰিও উপপথসমূহতো প্ৰকাণ্ড প্ৰকাণ্ড গাঁত দেখিবলৈ পোৱা যায়। মহানগৰী ৰাজপথত উন্মুক্ত অৱস্থাত গাঁত, আৰু এই গাঁতসমূহেই বহু লোকৰ জীৱনলৈ অমানিশা কঢ়িয়াই আনিছে, বহু লোকৰ পৰিয়াললৈ অমানিশা কঢ়িয়াই আনিছে। সকলো ঠিকে চলি আছে, গুৱাহাটী মহানগৰীত উন্নয়ন হোৱা বুলি দাবী কৰিব বিচৰা হৈছে চৰকাৰৰ জৰিয়তে বা প্ৰশাসনৰ জৰিয়তে, কিন্তু তাৰ বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত। গুৱাহাটী মহানগৰীৰ মুখ্য পথসমূহৰ লগতে উপপথসমূহতো বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে বা জল আয়োগৰ পানী যোগান আঁচনি চলি থকাৰ বাবে বহু সংখ্যক গাঁত দেখিবলৈ পোৱা গৈছে। গাঁত দেখিবলৈ পোৱা গৈছে পথৰ বিধ্বস্ত অৱস্থাই প্ৰত্যক্ষ কৰিছে বিভিন্নগৰাকী ব্যক্তিয়ে, কিন্তু তাৰ পাছতো হুঁচ নাই প্ৰশাসন কিবা চৰকাৰৰ বৰমূৰীয়াসকলৰ। তাৰ পিছতো শ্লোগান দিয়া হয়, তাৰ পিছতো বক্তব্য প্ৰকাশ কৰা হয় গুৱাহাটী মহানগৰীৰ সৰ্বাংগীন উন্নতি হোৱা বুলি। মেট্ৰ'পলিটান চিটি বুলি কোৱা হয় গুৱাহাটী মহানগৰীক, কিন্তু মেট্ৰ'পলিটান চিটি গুৱাহাটী মহানগৰীত পথ দুৰ্ঘটনাত সংঘটিত হৈ মৃত্যুমুখত পৰিল আজি এগৰাকী মেধাৱী শিক্ষাৰ্থী। প্ৰশ্ন উত্থাপিত হৈছে, প্ৰিয়া কুমাৰীৰ জীৱনৰ মূল্য কোনে দিব? কোনে পৰিয়ালটোৰ মাজলৈ ঘূৰাই দিব প্ৰিয়া কুমাৰী? তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। আৰু আমাৰ সাংবাদিকে আজি সন্ধিয়া সময়ত গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত কেমেৰাত বন্দী কৰিছিল এনেকুৱা ধৰণৰ বহু গাঁত, আৰু এনেকুৱা ধৰণৰ বহু গাঁতে হয়তো আহি থকা সময়ছোৱাত আৰু বহু লোকৰ জীৱনলৈ সংকট বা প্ৰত্যাহ্বান কঢ়িয়াই আনিব। সময় এতিয়াও শেষ হৈ যোৱা নাই। আশা কৰা হৈছে প্ৰশাসন বা চৰকাৰে এই ক্ষেত্ৰত সুদৃষ্টি প্ৰয়োগ কৰি সমগ্ৰ সমস্যা সমাধান কৰিব আৰু গুৱাহাটী মহানগৰবাসীক এক সুস্থিৰ পৰিৱেশৰ মাজত জীয়াই থকাৰ সুযোগ আৰু সুবিধা প্ৰদান কৰিব। আহক চাওঁ এই সম্পৰ্কত কি ক'ব খুজিছে গুৱাহাটী মহানগৰৰ সচেতন জনতাই। গেমনে এনেই নামত কামবিলাক কৰি আছে, গেমনে যিবিলাক কানেকশ্যন দিছে তাৰমানে এই কানেকশ্যনবিলাক এনে ভেকো ভাওনা। ইয়াতৰ মানে আমাৰ এই মিলনপুৰ আদি কৰি যিবিলাকক কানেকশ্যন দিছে এইবিলাকত গোটেই আপোনাৰ লিক, আৰু ৰাস্তাদি মানুহ যাব নোৱাৰে, লিক হৈ মানে মানুহৰ গাই চাই গোটেই পানী পৰে হা। ইহঁতৰ এই প্ৰকাণ্ড প্ৰকাণ্ড খাল, আৰু ইয়াৰ মানে ইহঁতৰ মানে চাব কণ্টেক্টৰ পৰা আকৌ চাব কণ্টেক্ট দিছে নেকি আমি নাজানো দেই, মেইন ঠিকাদাৰৰ পৰা আকৌ কাবাক দিছে, আকৌ তাৰ পৰা কাবাক দিছে নেকি, গতিকে কামটো ভাল হোৱা নাই। কাম শেষ কৰি গৈ আনন্দ ধৰিব লাগিছিলে, কিন্তু কামটো শেষ নকৰে আনন্দ গৈ গুচি গৈছে। মই বহুতবাৰ কৈছোঁ মই সিহঁতক, এইবিলাক কামটো কৰা নাই সিহঁতে। ৰাস্তাবিলাক এই ব্লকবিলাক খান্দিছে, ব্লকবিলাক বহি গৈছে, ব্লকবিলাক বহি যোৱাৰ পিছত গাড়ীবিলাক কেতিয়াবা উল্টি যায়, কেতিয়াবা কিবা হয়, এনেকুৱাকৈ হৈ আছে। মানে কাম কেমনৰ কামবিলাক হেৰি হোৱা নাই, ভাল হোৱা নাই। একাংশ গুৱাহাটীবাসীৰ মনৰ খুব মনৰ অসন্তুষ্টি তেওঁলোকে ক'ব খুজিছে যে গুৱাহাটীত উন্নয়নৰ শ্লোগান দিয়া হৈছে, গুৱাহাটীবাসীক উন্নয়নৰ
প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে কিন্তু গুৱাহাটী উন্নয়ন নামৰ প্ৰকৃত অৰ্থত এখন ভেকুভাণৰে সৃষ্টি কৰা হৈছে জল আয়োগে পানী যোগান দিয়াৰ নামত আৰু গুৱাহাটী বাটপথ প্ৰস্তুত কৰাৰ নামত বাটপথ নিৰ্মাণ কৰাৰ নামত প্ৰকান্ত প্ৰকান্ত গাঁথা দেখিবলৈ পোৱা গৈছে মুখ্য পথ ৰূপপথসমূহত যিসমূহ গাঁতে ইতিমধ্যে জনজীৱনলৈ কঢ়িয়াই আনিছে চৰম ভাবুকি আৰু তাৰ পৰিণতিতে আজি গুৱাহাটী মহানগৰীত কৰুণভাৱে মৃত্যু সাৱটি ল'ব লগা হ'ল এগৰাকী মেধাবী শিক্ষাৰ্থীয়ে